হয়, যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে গোৱালপাৰা চহৰবাসী। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰে যি নামাপাৰাত, আৰু নামাপাৰাত যি যাতায়াতৰ কিছু দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম। এনেধৰণৰ যি এখন বাঁহৰ সাঁকো মৰণত খৰণ দি তেওঁলোকে এনেধৰণৰ যাতায়াত কৰিবলগীয়া হৈছে। কিছু স্থানীয় লোক আছে, কথা পাতিব বিচাৰিম। আপোনাৰ কাষত আহিছোঁ, গোৱালপাৰা চহৰৰ মাজমজিয়াত কেনেকুৱা অসুবিধা, কেনেকুৱা হয় আপোনালোকৰ অসুবিধাটো? আমাৰ ইয়াত বহুত, তাৰমানে ইয়াত যাতায়াতৰ যি অসুবিধা, স্কুলৰ ল'ৰা ছোৱালীবিলাক যেতিয়া এই ব্ৰিজ যেতিয়া ভাঙি যায় তেতিয়া স্কুলত যোৱাত বহুত অসুবিধা হয়, আৰু স্বাস্থ্যৰ ক্ষেত্ৰত চিকিৎসাৰ ক্ষেত্ৰতো বহুত অসুবিধা। তাৰমানে কোনো বেমাৰী এটা লৈ যাবলৈ হ'লে এম্বুলেঞ্চ সোমাব নোৱাৰে। প্ৰায় আজি 15-20 বছৰ ধৰি এনেকুৱা অৱস্থা হৈ আছে। দুৰ্ঘটনা হৈ চাগে ইয়াতে মাজে মাজে দুৰ্ঘটনা হয়তো, বাগৰিও পৰিও যায়, খুবেই অসুবিধা। অঁ, খুবেই অসুবিধা হয়। তাৰ আপোনাৰ ঘৰ ইয়াতে হয়, কেনেকুৱা অসুবিধা, কেনেকুৱা হোৱা যায়? অসুবিধা মানে কি ছাৰ, আমি ধৰক যে পাৰ হওঁ স্কুলত, মানে ল'ৰা ছোৱালী যাব নোৱাৰে, মানে খুব অসুবিধা আমাৰ। কি যদি বেমাৰ আজাৰ হ'লে বা কোনোবা মানুহটো মৰা গ'ল ৰাতি কৰি, মানে চহৰলৈ যাবলৈ অসুবিধা আমাৰ। এম্বুলেঞ্চটো নাহে এইপিনে, এতিয়া নাহে। কিমান বছৰৰ পৰা এনেকৈ হয়? 15-20 বছৰ হ'লে নেকি। আমি পাব্লিকে মিলি কিনে এতিয়া মানে বনাওঁ, মাজে বছৰে বছৰে বনাওঁ। এইখিনি এইখিনি ৰাইজে বনায়, চৰকাৰৰ পৰা একো কৰা নাই, একো কৰা নাই। এতিয়া এইখন কি ৰাইজে বনায়? ৰাইজে কৰোঁ আমি। যোৱা বছৰ ৰাতি মই ৰাতি 12টা বজালৈকে ৰাতি কাম কৰিছোঁ, নিজে ভাঙি কিনে তলত পৰি গৈছোঁ। মই ৰাতি 12টালৈকে কাম কৰিছোঁ, ৰাতিপুৱা আমাৰ মানুহগিলা কামত যাব লাগিব। আপুনি বিভাগীয় কৰ্তৃপক্ষক জনাইছে নে জনোৱা নাই আপোনালোকে? জনাইছোঁ। কি কি কয় তাৰপৰা? তাৰপৰা কৈছে হ'ব বুলি কৈছে, এনেকৈ হৈছে। 15 বছৰ হ'ব হ'ব বুলি আজি 15-20 বছৰ পাৰ হৈ গ'ল, আজিলৈকে কোনো সেই ৰাস্তাৰ সু ব্যৱস্থা ইয়াত নহ'ল। চৰকাৰক কি অনুৰোধ জনাব? আমিতো চৰকাৰক এইটোৱে অনুৰোধ জনাওঁ যাতে তেওঁলোকে যাতে ইয়াৰ বিহিত ব্যৱস্থা লয়। ভয় লাগে নহয় আহিব? অঁ, ভয় লাগে, ভয় লাগে। আৰু ব্ৰিজখন কেনেকৈ হৈছে, ইমান বাচ্চাৰ ল'ৰা ছোৱালী স্কুলে যাওঁ দিগদাৰ, পানী আহিলে অসুবিধা হয়, অসুবিধা হয়। ছাগলীও পাৰ হ'ব নোৱাৰে। আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়া যি নামাপাৰৰ পৰা দেখুৱাইছে, এনেধৰণৰ মৰণত খৰণতে তেওঁলোকে এই বাঁহৰ সাঁকোখনেৰে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হয়। আৰু বেমাৰ আজাৰ হ'লে খুবেই অসুবিধাৰ সন্মুখীন, তেওঁলোকে এম্বুলেঞ্চ যাব নোৱাৰে। আৰু তেওঁলোকে যি ৰোগীসকলক তেওঁলোকে খাঙিত উঠাই পেলাই এই ব্ৰিজখন পাৰ হৈ পেলাই ইয়াৰ পৰা এম্বুলেঞ্চত উঠাই নিব লগা হয়। আজি বছৰ বছৰ, আজি 15-20 বছৰ দেখা গৈছে এনেধৰণৰ যাতায়াতৰ ক্ষেত্ৰত কিন্তু জমৰ যাতনা ভোগ কৰিবলগীয়া। চৰকাৰক বাৰম্বাৰ আবেদন নিবেদন জনোৱাৰ পাছতো কিন্তু চৰকাৰে এই ব্ৰিজখন পকীকৰণৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হয়। আৰু আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়াৰ যি নামাপাৰাৰ এই দৃশ্য দেখি হৈ আছোঁ। পুনৰ কৈছোঁ যাতায়াতৰ ক্ষেত্ৰত কিন্তু জমৰ যাতনা ভোগ কৰিব লাগিছে গোৱালপাৰা চহৰৰ মাজমজিয়াত থকা যি নামাপাৰাৰ অঞ্চলবাসীয়ে, তেওঁলোকে আজি বছৰ বছৰ ধৰি তেওঁলোকে এনেধৰণৰ এই মৰণত খৰণ তেওঁলোকে যাতায়াত কৰিবলগীয়া হৈছে এই বাঁহৰ সাহৰখন। আৰু News18 অসম নৰ্থ ইষ্টৰ যোগেদি চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক দেখুৱাই দিলোঁ এই যাতায়াতৰ যি দুৰৱস্থা, এটি এই ব্ৰিজখন পকীকৰণৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, সেয়া হ'ব লক্ষণীয় হয়।